এখন ন বছৰ পুৰণি এটি ঘৰ, সেই ঘৰটিয়ে ভাৰতৰ ইতিহাসৰ বহু জীৱন্ত দলিল সাক্ষী বহন কৰিছে। আৰু এই মুহূৰ্তত মই লখিমপুৰৰ লাখন গাঁৱত আছোঁ আৰু লাখন গাঁৱৰ এই 109 বছৰীয়া এই ঘৰটি, পুৰণি ঘৰটি মই দেখুৱাব বিচাৰিছোঁ। আৰু এই ঘৰটিৰ এটা বিশেষত্ব আছে, 1950 চনত যেতিয়া বৰ ভূঁইকপ আহিছিল আৰু বৰ ভূঁইকপৰ এক প্ৰকাৰ সাক্ষী বহন কৰিছে এতিয়ালৈকে এই বাসগৃহটোৱে, এই ঘৰটোৱে। কৈছোঁৱে যে 109 বছৰ পুৰণি এই ঘৰটো লখিমপুৰৰ লাখন গাঁৱত আছে। আৰু ঘৰটোৰ ভিতৰত মই দেখুৱাব বিচাৰিম যে এই ঘৰটোৰ ভিতৰত আজিৰ পৰা বহু দশক পূৰ্বে, অৰ্থাৎ 1950 চনত যি বৰ ভূঁইকপ আহিছিলে আৰু বৰ ভূঁইকপত কেনেধৰণে এই ঘৰটোত ফাট মেলিছিল, সেই ফাটসমূহ কিন্তু এতিয়ালৈকে সেই বৰ ভূঁইকপৰ সাক্ষী হিচাপে এতিয়ালৈকে আছে। আৰু এইসমূহ ফাট দেখুৱাইছোঁ, এই ফাটসমূহ 1950 চনৰ সেই বৰ ভূঁইকপৰ। আৰু ই কেনেধৰণে সেই ভূঁইকপ আহিছিল, কি কি ক্ষতি হৈছিল আৰু কেনেধৰণে এইসকল লোক নিজৰ জীৱন ৰক্ষা কৰিলে, কি কি ক্ষতি হৈছিল, আমি সেই গোটেই কথাখিনি পাতিম এতিয়ালৈকে সেই 50 চনৰ সেই বৰ ভূঁইকপৰ সাক্ষী হৈ থকা লোক আছে, আমি তেখেতসকলৰ কাষলৈ যাম। মই পুনৰ এই ঘৰটো দেখুৱাব বিচাৰিছোঁ, লখিমপুৰৰ লাখন গাঁৱৰ এই ঘৰ। আৰু এই ঘৰটোৱে কিন্তু বহু সাক্ষী বহন কৰিছে, ফাটসমূহ দেখিছে, ডাঙৰ ডাঙৰ ফাট, এই ফাটসমূহ কিন্তু এতিয়ালৈকে সেই 50 চনৰ বৰ ভূঁইকপৰ সাক্ষী বহন কৰিছে। লখিমপুৰৰ লাখন গাঁৱত দিকপল লাখন হতৰ, বহুতে জানে দিকপল লাখনৰ কথা, ক'লে প্ৰকৃতিপ্ৰেমী, নিজৰ ঘৰতে বহু যি আপুৰুগীয়া সম্পদ যিসমূহ হেৰাই গৈছে সেইসমূহ সংৰক্ষণ কৰি ৰাখিছে দিকপল লাখনে। আমাৰ লগত দিকপল লাখন আছে, তেখেতৰ পিতৃ আছে, তেখেতসকলৰ লগতো কথা পাতিম। এই ঘৰটো আপোনালোকৰ, মানে আপোনাৰ দেউতাহঁতৰ ককাহঁতৰ পুৰণা ঘৰ? হয় হয়, এইটো স্থাপিত হৈছিলে 1913 চনত আৰু ইয়াত মানে এটা স্মৃতি এতিয়াও জড়িত হৈ আছে। 1950 চনৰ বৰ ভূমিকম্পৰ ইয়াত এটা ফাট আছে। আচলতে অসমৰ ভৌগোলিক পৰিসীমা সলনি কৰি দিয়া এটা বৰ দুখজনক অভিজ্ঞতা অসমৰ আছিলে। 1950 চনৰ 15 আগষ্টৰ দিনাখন এটা বৰ ভূমিকম্প হৈছিলে, য'ত নেকি উত্তৰ অসমৰ ভৌগোলিক ৰূপৰেখা সলনি হৈ গৈছিলে। ব্ৰহ্মপুত্ৰ নদীখনৰ গতি আৰু সোৱণশিৰি নদীখনৰ গতি সলনি হৈছিলে আৰু তাৰে ফলস্বৰূপে এই ফাটটো এতিয়াও স্মৃতি হিচাপে ইয়াত আছে। আৰু আমাৰ এইটো এটা বহুত পুৰণা ঘৰ, তাই আমাৰ কিছু আমাৰ আজোককা আজো আইতাহঁতে ইয়াতেই বসবাস কৰিছিলে আৰু এতিয়াও এই ভূমিকম্পৰ স্মৃতিখিনি অভিজ্ঞতা এতিয়াও আমাৰ পৰিয়ালৰ লোকসকলে একচুৱেলি এইটো এটা পুৰণা ঘৰ বুলি আমি সংৰক্ষণো কৰিলোঁ আৰু লগতে এতিয়া বৰ্তমান ইয়াত ৰিন'ভেশ্যন কাম চলি আছে। অনাগত দিনত এইটো এটা পৰ্যটনস্থলীৰূপে আমি মানে উপস্থাপন কৰিম, যিহেতু আমাৰ মিউজিয়াম পাৰ্টটোত যথেষ্ট ব্যক্তি চাবলৈ আহে। আমি অসমৰ এইটো এটা পনিয়লী আৰ্হি ঘৰ আৰু ইয়াত মানে আপোনাৰ কোনো ধৰণৰ ইয়াত মানে হেৰি ৰড ব্যৱহাৰ কৰা হোৱা নাছিলে, তেতিয়া চিমেণ্ট আৰু ইটাৰে মানে ইটা ব্যৱহাৰ হোৱা নাছিলে, চিমেণ্টৰ ব্যৱহাৰ বেছি আছিলে, চিমেণ্ট বালি আৰু তেনেকুৱা মানে কাঠ বাটামৰ। আৰু যিখিনি ইয়াৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো একচুৱেলি এইটো অসম আৰ্হি হেৰিত বনোৱা, সেই গতিকে ইয়াত যিটো ভূমিকম্প ফাট মানে মাটিত ফাট হৈ গৈছিলে কিন্তু ঘৰটো ভাঙি যোৱা নাছিলে, সেইটোৱে ভূমিকম্প আৰ্হি অ'কে অসম আৰ্হি ঘৰ যে ভূমিকম্প প্ৰতিৰোধী সেইটো এটা প্ৰমাণ কৰে। নিশ্চয়কৈ পুনৰ এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ এইটোৱে ঘৰ, 109 বছৰ হ'ল। কেনেধৰণে কৈছে দিকপল লাখনে যে উত্তৰ অসমৰ, আৰু সকলোৱে জানে, যিসকল জ্যেষ্ঠ লোক আছে তেখেতসকলেও জানে যে কেনেধৰণে সেই বৰ ভূঁইকপৰ সময়ছোৱাত গোটেই উত্তৰ অসমৰ ভৌগোলিক যি পৰিৱেশ পৰিস্থিতি কেনেধৰণে সলনি হৈ পৰিছিল আৰু সেই বৰ ভূঁইকপৰ এতিয়াও সাক্ষী হিচাপে থিয় হৈ আছে এই ঘৰটো, যাৰ কাৰণে এই ঘৰটোৰ গৰাকী বা দিকপল লাখনৰ পিতৃ মাতৃ পৰিয়ালে এতিয়ালৈকে ঘৰটো সংৰক্ষণ কৰি ৰাখিছে। এতিয়া নতুনকৈ পুনৰ মেৰামতি কৰি পৰ্যটনস্থলী হিচাপে গঢ় দিয়াৰ কাৰণে তেওঁলোকে চিন্তা চৰ্চা কৰিছে।